নমস্কাৰ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো সুহানী এণ্টাৰটেইনমেণ্টৰ অন্য এটি ভিডিঅ'লৈ দেখিছে গাইজ আজি মই পুৰা সাজি কাচি ৰেডি হৈ আছোঁ যিহেতু আজি বা এটা স্পেচিয়েল ডে হয় আপোনালোকক দেখাইছোঁ এই মিনি ব্লগটো যদি আপোনালোকে চাইছে গম পাইছে চাগে মেহেন্দি অঁকা দেখাইছিলোঁ আৰু এইফালে আমাৰ বা এতিয়া ধুনীয়াকৈ ৰেডি হৈ গৈছে অলপ অলপকৈ তো আপোনালোকে ধুনীয়াকৈ চাই থাকিব কি কি হ'বলৈ গৈ আছে মই সকলোবোৰ দেখুৱাই থাকিম যিমান পাৰোঁ আৰু এইফালে সকলোবোৰ মানুহ আহি আহি পাই গৈছে এইফালে মামু বা আহিছে তাৰপিছত কইনা সজোৱা চবেই চাই আছে এইফালে বৌ বা ধুনীয়াকৈ চব বহি আছে আৰু এইফালে আমি ধুনীয়াকৈ ফটো কেইখনমান এতিয়া উঠি লৈছোঁ পাছত আমি আকৌ উঠিব পাম নে নাই ঠিক নাই যিহেতু আৰু এইফালে এতিয়া আমাৰ কইনাৰ ফাইনেল লুকটো চাওকচোন বাৰু লাজো নকৰিব আজি আমাৰ কইনাই কৰি আছে দৰাৰ লগত ভিডিঅ' কল আৰু এইফালে আমাৰ বৰদেউতা বৰদেউতাৰ লগত ধুনীয়াকৈ ফটো উঠি ললোঁ আমি সকলোৱে তাৰপিছত এইফালে দেখিছে পোৱালিকেইটা পোৱালিকেইটাকো মাতি আছে বায়ে যে ফটো উঠি লহিয়া আৰু এনেকেই থাকোঁতে দৰাঘৰৰ মানুহ আহি পায়ে গ'ল সুহানী ব্লগাৰক চাবস্ক্রাইব কৰি দিব আমি আহিছো আৰু সাজি কাচি আজি গধূলি গধূলি আৰু এইফালে আমাৰ মা বৰমা খুৰী মামী সকলোৱে মিলি পূৰা চাহ খাই আছে আৰু এইফালে আলহী আহি পাই গৈছে যিহেতু আৰু আপোনালোকক কোৱাই হোৱা নাই যিহেতু আজি বাৰ হ'ল তামোল পাণ পেলোৱা মানে এংগেজমেণ্টে আৰু কিন্তু ভিনদেউ অহা নাই ভিনদেউৰ মাকে আঙুঠি পিন্ধাব যিহেতু বিয়া পালেহি সৰুকৈ মানে নিয়মটো এনেকৈ কৰি থৈ দিছে আৰু Thank you.
আৰু এইফালে ভকতসকল এনেদৰে বহি আছে। এতিয়া বাঘ ধুনীয়াকৈ ভকতসকলৰ মাজত সেৱা কৰিবলৈ লৈ আহিছে ধুনীয়াকৈ। আৰু যিহেতু মই ব্যস্তই হৈ আছোঁ, প্ৰায়বিলাক বস্তু চাগে দেখাব পৰা নাই সকলোবোৰ, তো যিখিনি পাৰোঁ মানে নিয়ম নীতি অলপ অলপকৈ দেখাইছোঁ। আপোনালোকে ধুনীয়াকৈ ভিডিঅ'টো চাই থকাৰ বাবে বহুত ধন্যবাদ, এইখিনিলৈকে যে চাই আছে। আৰু এয়া হল ভিনদেউৰ পৰিয়াল, সকলোৱে ফটো উঠাত ব্যস্ত, এনেদৰে ফটো উঠি আছে কইনাৰ লগত। আৰু এইফালে হ'ল মান ধৰা পৰ্ব ষ্টাৰ্ট, আৰু মান ধৰিবৰ কাৰণে মই ধুনীয়াকৈ কিবাকিবি চাই দিছোঁ। আৰু এইফালে বায়ে ধুনীয়াকৈ সেৱা কৰি গৈছে। ভিডিঅ'টো অলপ স্পীড কৰি দিছোঁ যিহেতু ব'ৰ হৈ যাব নহয় জানো। রাইজর দাবি আৰু এতিয়া এইফালে সকলোবোৰ নিয়ম নীতি কৰি শেষ হৈ গ'ল। আৰু দুইখন ঘৰ মিলি এতিয়া ধুনীয়াকৈ এনেধৰণে ফটো উঠি আছে। এতিয়া দৰাঘৰৰ মানুহক বিদায় দি মেলি কইনাই ধুনীয়াকৈ ঘৰৰ সকলোৰে লগত ফটো উঠি আছে, ইয়াৰ ডাঙৰ বৰ্তাৰ লগত ফটো উঠি আছে। তাৰপিছতে তাই নিজেও কিছুমান ফটো উঠি আছে ধুনীয়াকৈ। ভাস্বতী বাই ধুনীয়াকৈ তাইক ফটো চটো উঠাই দিছে, আৰু আমি সকলোৱে ধুনীয়াকৈ চাইহে আছোঁ আৰু কইনাক ফটো উঠোৱা। আপোনালোকে ভিডিঅ'টো অকণো স্কিপ নকৰাকৈ কণ্টিনিউ চাই থাকিব দেই শেষৰলৈকে। মই সকলোবোৰ ফটো লগাই দিম যিমান যি আছে আৰু। তাৰপিছত এইফালে মাক দেউতাকৰ লগত যিহেতু আমাৰ কইনাই ফটো উঠিব পোৱাই নাই, এতিয়াহে ধৰি বান্ধি বৰ্তা বৌবৰ লগত ফটো উঠাই দিছে। আকুয়া